জান ক'ত আছা তুমি মই দলঙত ৰখি আছো ঠিক আছে তুমি আহি থাকা ঠিক আছে শুন তই ইয়াৰ পৰা ভালে ভালে যা কিয় কৈছো জানানা আমি বয়া এই মোক বয়া বুলি ভাবে ভাল নাপায় মই ৰিক্সা চলাওঁ কাৰণে কিন্তু শুন তোৰ কথা চব জানো এটা ৰাস্তাৰ মাজত ক'বাত লগ কৰি নেকি আমাৰ নিজৰ জাগাত খেলো ৰজা মই ৰজাৰ কথা ক'বা যোৱা নাই মই তোক মাৰবে আহা নাই মোৰ লগত যোনটো আছে সি তোক মাৰব তাড়াতাড়ি যা মই তোক ভালে ভালে কৈছো দে মই ৰিক্সা ড্ৰাইভাৰ তই যা একদিন গম পাব যা তুমি যা কোন ৰিক্সা ড্ৰাইভাৰ ভাল না আইফোন থাকা চলি ভাল যা ভালকে যা ৰতাক দিও ৰ হেকা খেলাও মাৰবে লাও দিও হেকা দাও তাক হেকা দি নামত বি এই ৰখ ঐ কি ভাইৰেল হোৱা কি চাও কি তোৰ একা পিঠি গেছি চাৰিওফালে হাজাৰো চব দেহ তোৰ চখ নাই কাম তোমাৰ সৰুকে দেখছিয়া চাও জোনালী তাই মোক বুজি নাপলাক দেখছিয়া তাই বয়া ফটো এই দেখছিয়া না তাক ভাল পাইছিল মই সিদিনাখন মোক চেণ্ডেল মাৰে ইমান ভাল পাইছিলো এতিয়া দেখছিয়া সি ভাইৰেল কৰি পেলাই তই চাবি নেকি সি কাৰ লগত হিৰকে বাইকত দিয়েছে কাৰ লগত মাই নিউজ তাক বাদ দি বেলেগক ললা তই দেখছিয়া সেইকাৰণে ৰিক্সা চলা বুলি মই ভাবছি ৰিক্সা ড্ৰাইভাৰ তাৰ গোটা আইফোন দেখছি বিল্ডিং দেখছি দেখি কিনে মোক সেই কৰিছি এতিয়া মৰিলে না পালাক এতিয়া কি কৰিব জানা না মই কৈছো চা মই অভিভাৱ নেৰা দেচোন ভালে হওক আপিটো তাইতো মোক এতিয়া তাক ভাল পাব নাযায় মই কাৰণ ইগলিয়া আপি এটা শুনি ভাল পাব যাব মই নাযাওঁ দেচোন তথাপি বেয়া লাগে কাৰণ ইমান চেষ্টা কৰিছিলো তেতিয়া ভাল গাঁৱৰে আপি আমাৰ গাঁৱৰে এতিয়া চাবি তাই দুদিনমান পিছত তাই বেছি খাই পেলাই মাৰা যাব হয়নে ঠিক কথা কৈছে সেনেকুৱা মোৰ আপি বাচা মা কি হৈছে তোৰ বাচা মা মায়ে কি হৈছে মই যাওঁ ৰ ঘৰত ক'ৰবাত মোৰ কাৰণে এতিয়া জোনালী মৰিল মই এতিয়া সিহঁতৰ গাঁৱত আছো তেলো নাই কেনেকে যাওঁ তেলো নাই কেনেকে যাওঁ গাঁৱৰ আপি এটা মৰি গেল পুলিচক মাতিলো ধৰবি আমার গাঁৱৰ ভণ্টিটা মারা গেল এক মরবে লাগবো আজি পুলিচের আর এনেকুৱা বদমাশি কাম করবি না হ্যাঁ তো আজি পুলিচের কার ফেলে দিবি দেখছ সোণাৰ মইনাক মই ভাল পাবা খুজিছিলো কিন্তু তাই এই হেচলটোৰ তাতো পুলিচে নিলে দেচোন আইফোন বিল্ডিং দেখাইছে কবাৰ গুৱাহাটীৰ মই বদমাছ বুলি তোমাৰ মইনাক কৈছো তেওঁ তোমাৰ স্বামীকো কৈছো একদিন বদমাছ বুলি কিন্তু মই ৰিক্সা চলাওঁ কাৰণে তাৰ প্ৰতি লোক গেল সেইকাৰণে কি জানো না শুনছা না ভণ্টি তোমাক এটা কথা কওঁ বা আমি গোটাইকেইটা এটা শিক্ষা লওঁ যাকে তাকে জোৰে চলি নাহওক অচিনাকি চলি কোনোবা পইচা দেখুৱাওক কিবা দেখুৱাওক সেইগিলাখান বিশ্বাস আমি যাতে কৰিব নালাগে সদায় আমি চাই চিন্তি চাব লাগে আজি দেখছ না তোমাৰ একমাত্ৰ ছোৱালী আছিল তুমি হাৰালা না এতিয়া তোমাৰ কেনে লাগছি আজি সি যদি এই বয়া ফটো ব্লেকমেইল নকৰিলা হয় তোমাৰ মইনাটো আজি নমৰিলা হয় আৰু মোৰ লগত থাকিলে কি ধুনীয়াকৈ মই ৰিক্সা চলাওঁ মদ ভাঙা একো নাখাওঁ মোৰ লগত থাকিব পাৰিলা হয় কিন্তু তাৰ লগত পইচা দেখি গেছি এতিয়া পালাক না কৈছোতো সেইকাৰণে আমি এইবিলাক অচিনাকি চলি অচিনাকি আপিৰ লগত আমি প্ৰেম কৰিব লাগে আমি আগে জানি ল'ব লাগে শিক্ষাটো ল'ব লাগে পঢ়ি শুনি ভাল মানুহ হয় ভাল ছোৱালী চাব লাগে ভাল ল'ৰাৰ লগত চাব লাগে সেনেকৈ আমি বিয়া হ'ব লাগে এতিয়াৰ পৰা এখন গাঁৱত আমি কোনো অচিনাকি চলি আৰু আপা আপিয়ে দলংখনত বহিব নেপাওঁ এতিয়া আমি গোটাই সভাপতি সম্পাদক ৰাখিম গাঁৱে মেৰে গোটাই এটা সভাপতি দিম এখন শিবিকা সভাপতি সদস্য ৰাখিম এটাই যদি কোনোবা এনেকুৱা যোৰা ভাল পোৱা যোৰা থাকে আমি কিন্তু তাৰ প্ৰতিবাদ কৰিম তই কৰিবিনে আৰু কোনোবা ঘৰত যদি অচিনাকি চলি কামত আহতো বেলেগ কথা এনাই যদি কিবা বয়া দিশত দেখো লগালগ পুলিচক খবৰ কৰিম গাঁওবোৰক খবৰ কৰিম গাঁৱৰ মানুহক খবৰ কৰিম আমি আৰু জোনালীৰ দৰে হবা নেদাও এখন গাঁৱত আৰু জোনালীৰ দৰে হবা নেদাও জোনালীৰ দৰে আমি এটা আৰু হবা নেদাও